বিশ্বনাথৰ জাতীয় জাগৰণ সমাৱেশত লুৰিণজ্যোতি গগৈ। আজি বিশ্বনাথৰ গড়েহাগী কমলাকান্ত ক্ষেত্ৰ নাট্য সমাজত নবগঠিত আঞ্চলিক দল অসম জাতীয় পৰিষদে প্ৰকৃত আঞ্চলিকতাবাদী সত্তাক সুস্থ সবলভাৱে প্ৰতিষ্ঠা কৰাৰ মানসেৰে দৃঢ় সংকল্প লৈ এক জনজাগৰণ কাৰ্যসূচী অসমৰ বিভিন্ন জিলাত গ্ৰহণ কৰাৰ দৰে বিশ্বনাথতো আজি এক জনজাগৰণ সমাৱেশ অনুষ্ঠিত কৰা হয়। এই সভাত দলটিৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে অংশগ্ৰহণ কৰায় আৰু এই সমাৱেশত লুৰিণজ্যোতি গগৈৰ লগতে কেন্দ্ৰীয় সমিতিৰ সম্পাদক জগদীশ ভূঞা আৰু কেন্দ্ৰীয় সমিতিৰ কেইবাগৰাকীও শীৰ্ষ বিষয়ববীয়াই অংশগ্ৰহণ কৰে। চৰকাৰখনে কেৱল সমষ্টিয়ে সমষ্টিয়ে কেৱল আধাৰশিলাই স্থাপন কৰি আছে, গতিকে এই ক্ষেত্ৰত কি মতামত? আধাৰশিলা ৰাজনীতি কৰি আছে। ৰাইজে ভাবিছিলে যে কংগ্ৰেছৰ দিনত হোৱা সূতা কম্পল আধাৰশিলাৰ ৰাজনীতি আৰু মদৰ ৰাজনীতি নাথাকে। এইবাৰ দেখা গৈছে যে তাতকৈ ওপৰলৈ গ'ল। এতিয়া সূতা কম্বলৰ সলনি এতিয়া লিগেলি মানুহক ভোট কিনাৰ ৰাজনীতি আৰম্ভ হৈছে। ডাইৰেক্ট একাউণ্টলৈ পইচা যায়, পইচা যোৱাৰ লগে লগে ভোটৰ কাৰণে বাৰ্গেনিং কৰে, আমাক ভোট দিয়া নহ'লে টকা নাপাবা। এয়া হ'ল এখন চৰকাৰ আৰু তাৰ লগে লগে আধাৰশিলাৰ ৰাজনীতিটো কংগ্ৰেছতকৈ বহু বেছি তেওঁলোকৰ এতিয়া বহু বেছি চলাইছে। গতিকে ইয়াৰ উত্তৰ মই ভাবোঁ যে ৰাইজে দিব লাগিব, কাৰণ শক্তি আপোনাৰ নাই মোৰো নাই, জনতাৰ আছে। জনতাই এই পৰিৱৰ্তন কৰিব পাৰিব। আমি জনতাৰ শক্তি, তেওঁলোকৰ সামৰ্থ, তাৰ ওপৰতহে আমি বিশ্বাস ৰাখিছোঁ অসম জাতীয় পৰিষদে। আৰু আমি অসমৰ ৰাইজৰ পক্ষত থাকি ৰাইজৰ হৈ জনতাৰ হকে কাম কৰাৰ সপোন লৈ, অংগীকাৰ লৈ আমি আগবাঢ়ি আহিছোঁ। ইয়াত কেৱল মাত্ৰ ক্ষমতা দখল কৰাৰ আমাৰ লক্ষ্য নাই, ইয়াক অসমৰ জনগণৰ মুক্তিৰ প্ৰশ্ন, অসমৰ জনগণৰ মুক্তিৰ স্বপ্ন নিহিত হৈ আছে। গতিকে আমি বিচাৰিম অসমৰ জনসাধাৰণৰ এখন ভাল সৰ্বাংগ সুন্দৰ অসম, শক্তিশালী সুস্থ গণতন্ত্ৰ, য'ত প্ৰতিগৰাকী ব্যক্তিয়ে ন্যায় পায়, তেওঁলোকৰ অধিকাৰসমূহ সুৰক্ষিত হয় আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে আত্মমৰ্যাদাৰে সমবিকাশেৰে সকলো আগবাঢ়িব পাৰে। গণতন্ত্ৰত যি বিশ্বাস নকৰে, গণতন্ত্ৰৰ প্ৰতি যি শ্ৰদ্ধাশীল নহয়, সেইসকল মানুহে এনেকুৱা ধৰণৰ কথা কয়। কাৰণ ৰাইজে ভোট দিব, ৰাইজে ঠিক কৰিব অসমৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব। গতিকে ৰাইজৰ ওপৰত বিশ্বাস আমি ৰাখিছোঁ। চৰকাৰ জাতীয় পৰিষদৰ চৰকাৰ হ'ব, জাতীয় চৰকাৰ হ'ব, আৰু আমি কেতিয়াও অহংকাৰী মানুহৰ দৰে ইমান আসন পাওঁ, ইমান আমি 21ৰ নিৰ্বাচনত আমি আসন দখল কৰিবলৈ সক্ষম এই কথা নকওঁ। কেৱল মাত্ৰ অহংকাৰী অতি মানৱ ছুপাৰ হিউমেন বিইং তেওঁলোকেহে এনেকুৱা কথা ক'ব পাৰে। আৰু তৃতীয় এটা শক্তি যি EVM মেচিন মেনিপুলেশ্যন কৰে, EVM মেচিনত যিসকলে দুই নম্বৰী কৰে, যিসকল অতি মানৱ, যিসকল ভগৱান, কোনোবা যদি ভগৱান বুলি নিজকে ভাবে, এই কলিযুগৰ ভগৱান, তেওঁলোকেহে এনেকুৱা 100 আৰু 104 কথা ক'ব পাৰে। মানুহে জনতাক যিসকলে বিশ্বাস কৰে, গণতন্ত্ৰক যিসকলে বিশ্বাস কৰে, সেইসকলে জনতাৰ শক্তিকহে বিশ্বাস কৰে। জনতাৰ ওচৰত ভোট আছে, তেওঁলোকে ভোট দিব, তেওঁলোকে ঠিক কৰিব অসমৰ সামাজিক ৰাজনৈতিক নেতৃত্ব কোনে লয়। দাদা, যিখিনি ধাৰতো পোত খাই আছে অসমৰ ৰাজ্য, 44,000 কোটি টকাৰ ধাৰ অসমৰ মানুহৰ মূৰত, 30,000 টকা প্ৰতিটো পৰিয়ালত, আপোনাৰ মোৰ প্ৰতিটো পৰিয়ালে 30,000 টকাৰ ধাৰ, আৰু এই যিটো অভিলেখ 44,000 কোটি টকা স্বাধীনতাৰ পিছৰ পৰা 2016 চনলৈকে সকলো ধাৰ মিলিও 44,000 কোটি টকা নহয়। গতিকে ৰাইজে এই কথা বুজি পোৱাটো উচিত। ৰাইজে বিনামূলীয়া চাউল 830 টকা আৰু 800 টকা থাকি ফূৰ্তিত থাকিব নালাগে, দিছে ল'ব লাগে, দান দিছে গ্ৰহণ কৰিব লাগে, কিন্তু তেওঁলোকৰ এই যিটো ভয়াৱহ ষড়যন্ত্ৰ, আমাক যে এখন ধাৰুৱা ৰাজ্য কৰিলে, অসমৰ জনগণক নিজে ভয় ৰূপত নিজে থিয় হৈ থাকিব পৰা সমাজখনক স্বাধীনতাৰ সময়ত আমাৰ আটাইতকৈ GDP আটাইতকৈ বেছি আছিল, সেই অসমখনক যে তেওঁলোকে ভিক্ষাৰী অসম কৰি দিলে, তাৰ মূল জগৰীয়াই BJP চৰকাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। দেখিবলৈ পোৱা গ'ল কালি মুখ্যমন্ত্ৰীগৰাকীয়ে বিশ্বনাথ চাৰিআলিতে কৈছে যে নতুনকৈ যিসমূহ দল আহিছে তেওঁলোক কথাৰেহে, কামেৰে কেৱল BJP দলটোহে আছে। চৰকাৰ কৰিবলৈ দিয়ক, কাম কৰি দেখুৱাম, চৰকাৰ হ'ব কৈছোঁ, কাম কৰি দেখুৱাম। তেওঁলোকে এইবাৰ চৰকাৰ কৰি তেওঁলোকে দেখুৱালে নহয় কেনেকুৱা দুৰ্নীতিত নিমজ্জিত, তেওঁ নিজৰ ডিপাৰ্টমেণ্টতে দেখোন SI কেলেংকাৰী, জনসংযোগত স্বজনটোখনৰ গোটেই দীঘলীয়া তালিকা, তাৰ ঘৰৰ ল'ৰা ভাই ভতিজাক চাকৰি দিছে, ঘৰত কাম কৰা মানুহৰ লিষ্ট দিছে, সকলোৱে জানে মুখ্যমন্ত্ৰীৰ একেবাৰে ঘনিষ্ঠ মানুহ। গতিকে ইয়াত আৰু তেওঁ এতিয়া ভোটৰ মুখত ৰাম নাম লৈ লাভ নাই। দুৰ্নীতিত নিমজ্জিত এগৰাকী মুখ্যমন্ত্ৰী, ৰাইজে সকলোৱে জানে যে ৰামৰ নামত গৰুৰ কেলেংকাৰী কৈ গৰু চিণ্ডিকেট কৰা ধনৰ ধন তেওঁলোক যায় বুলি ৰাইজৰ মুখত ধৰক, ইয়াৰ উত্তৰ দিয়ক। কয়লা চিণ্ডিকেটৰ ধন তেওঁলৈ যায় বুলি ৰাইজে অভাৱ অভিযোগ আনিছে, অভিযোগ আনিয়ে আছে বহুদিনৰ পৰা, ইয়াৰ উত্তৰ দিয়ক। ইয়াত চুপাৰী চিণ্ডিকেটৰ ধন তেওঁৰ কাৰ্যালয়লৈ যায় বুলি ৰাইজে চবেই অভিযোগ আনি আছে, উত্তৰ দিয়কচোন। উত্তৰ দিয়াৰ যদি সাহস আছে, আৰু যদি তেওঁৰ সাহস আছে এই চিণ্ডিকেট বন্ধ কৰিবলৈ, যিসকল জড়িত তেওঁলোকক কৰায়ত্ব কৰি দেখুৱাওক, নাম আমি নকওঁ, তেওঁ যদি সাহস আছে এবাৰ এড্ৰেছ কৰি দেখুৱাওক তেওঁ নাই বুলি, আমি নাম ক'ম। তিনি গগৈৰ মিলন হ'ব নেকি ইলেকশ্যনৰ আগে আগে? চাওক, আমি সমগ্ৰ অসমৰ জনগণক য'ত মিলন কৰিব খুজিছোঁ,
ইয়াত তিনি গগৈ চাৰি গগৈ এনেকুৱা কথা নাই। সমগ্র অসমৰ জনগণক ঐক্যবদ্ধ কৰিব খুজিছো। ইয়াত হিন্দু নাই, মুছলমান নাই, শিখ নাই, ইয়াত আছে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ আত্মমৰ্যাদা মৰ্যাদা সহকাৰে জীয়াই থকাৰ পৰিৱেশ আৰু সকলোকে একত্ৰিত কৰিছো, সাম্প্ৰদায়িকতা শেষ কৰিব খুজিছো। গতিকে আমি কোনো বিশেষ গগৈ, কোনো ব্যক্তি বিশেষ, কোনো গোষ্ঠী, কোনো ধৰ্ম ইয়াক লৈ ৰাজনীতি কৰা নাই। 65% 35% ৰাজনীতি নাই, অসমৰ সকলো জনগণক লৈ আমি ৰাজনীতি কৰিব খুজিছোঁ। ধৰ্মীয় মানে সংখ্যাগুৰু আৰু সংখ্যালঘু নাইকিয়া কৰি সমতা ইকুৱেলিটিৰ আধাৰত সমাজ প্ৰতিষ্ঠা কৰিব খুজিছোঁ, এইটোৱে আমাৰ আদৰ্শ। এতিয়া তেওঁলোকে ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে কি ক'ব? অসমখন তেওঁলোকে দুৰ্নীতিযুক্ত অসম কৰিলে, অসমখনক তেওঁলোকে এতিয়া চিণ্ডিকেটযুক্ত অসম কৰিলে। প্ৰতিটো বিষয়ত দুৰ্নীতি, যিমান যি যি স্থানলৈকে আপুনি শিলগুটি দলিয়াব তাতে দুৰ্নীতি, ৰাস্তা ঘাট আবণ্টনৰ নামত দুৰ্নীতি, চাকৰি বাকৰিৰ নামত দুৰ্নীতি, চাৰিওফালে চিণ্ডিকেট, কয়লাৰ নামত চিণ্ডিকেট, কাঠৰ নামত চিণ্ডিকেট, চুপাৰীৰ নামত চিণ্ডিকেট, ৰামৰ নাম লৈ গৰুৰ নামত চিণ্ডিকেট, সকলোতে দুৰ্নীতি, প্ৰতিটো বিষয়ত ট্ৰেঞ্চফাৰ নামত দুৰ্নীতি। যিসমূহ ৰাস্তাৰ মাজেৰে কয়লা পাৰ হয় তাত অ' চি নিযুক্তি দিবৰ কাৰণে দুৰ্নীতি কৰে, সেই জিলাসমূহত এছ পি নিযুক্তি দিবৰ কাৰণে টকা পইচাৰ অবাধ লেনদেন হয় বুলি মানুহৰ মাজত আলোচনা হৈছে, ছিগনেচাৰ প্ৰজেক্টৰ নামত 70 লাখ লয় বুলি সকলোৱে জানে, যিমান ঠিকা হয় 5% লয় বুলি সকলোৱে জানে। এইবোৰ হ'ল বিজেপি দলৰ তেওঁলোকৰ চাৰ্টিফিকেট আৰু তেওঁলোকৰ কৃতিত্ব। দুৰ্নীতিমুক্ত অসম গঢ়িম বুলি সপোন দেখুওৱা চৰকাৰখনে অসমখনক সম্পূৰ্ণৰূপে দুৰ্নীতিৰে গ্ৰাস কৰি পেলাই দুৰ্নীতিযুক্ত অসম হ'ল, আৰু তেওঁলোকে এটা চিণ্ডিকেট ৰাজৰ এটা সৰ্ব মানে অভিলেখ তেওঁলোকে ভংগ কৰিলে। গতিকে ৰাইজে ইয়াৰ উত্তৰ দিব। চাকৰি বাকৰিত চব যিমান নিযুক্তি হয় প্ৰতিটো দুৰ্নীতি, জনসংযোগৰ চাকৰি, পি এন আৰ ডিৰ চাকৰি, বন বিভাগৰ চাকৰি, এ পি ডি চি এলৰ চাকৰি, এছ আই চাকৰি, মুখ্যমন্ত্ৰীৰ খুদ ঘৰতে তেওঁৰ গৃহ বিভাগতে তেওঁৰ এই চাকৰি অবাধ কেলেংকাৰী, চাকৰি দুৰ্নীতি বজাৰ মেলি দিছে, ভাৰ্গৱ হোটেলত উন্মুক্ত প্ৰশ্ন কাকত মেলি তেওঁলোকে তাত প্ৰেক্টিচ কৰা আছে, তেওঁলোকৰ মন্ত্ৰীৰ অংশী বংশী মন্ত্ৰী থিয় হৈ তেওঁলোকৰ মানুহে, বিধায়ক জড়িত তাৰ লগত, তেওঁলোকৰ নেতা জড়িত কোনে নাজানে, কিন্তু আজিলৈকে যিহেতু চৰকাৰ আছে এই বিষয়সমূহত কেতিয়াও তেওঁলোকে এইটো এ পি এছ চি কেলেংকাৰীতকৈ বহু ওপৰৰ কেলেংকাৰী, এ পি এছ চি কেলেংকাৰীত কেৱল ৰাকেশ মাৰক অলপ প্ৰায়ত্ব কৰিয়ে তেওঁলোকে দুৰ্নীতি সামৰিলে, তেওঁলোকৰ চৰকাৰ বহু মানুহ জড়িত হৈ আছিল, উঠি খলিহনাক ধৰিলে, ৰৌ বৰালিক তেওঁলোকে ৰেহাই দিলে, এয়াই তেওঁলোকৰ নীতি। গতিকে অসমৰ ৰাইজে এইবাৰ দুৰ্নীতি, স্বজন্তুখন, চিণ্ডিকেট ৰাজ আৰু অসমৰ জনতাৰ ওপৰত অত্যাৱশ্যকীয় যিবোৰ সামগ্ৰী তাৰ অত্যাধিক হাৰত মূল্য বৃদ্ধি, খাজানা বৃদ্ধি, গেছ আৰু তেলৰ দাম বৃদ্ধি, ঘৰ সজা বস্তুৰ দাম বৃদ্ধি, ইয়াৰ বিৰুদ্ধে ৰাইজে জনতাই ভোট দিব। ৰাইজে দেখিছে কিমান ভয়াৱহভাৱে জনতাৰ তেওঁলোকৰ টকা পইচা তেওঁলোকে চৰকাৰে কৰকাতলৰ নামত লৈ গৈছে, সৰ্বসাধাৰণ জনতাৰ তেজ শুহি খোৱা এখন চৰকাৰ, সৰ্বসাধাৰণ জনগণক পণবন্দী কৰি তেওঁলোকৰ জীৱন যাত্ৰা অন্ধকাৰ দিশলৈ ঠেলি দি কেৱল মাত্ৰ পুঁজিপতিসকলক তেওঁলোকে পূজা অৰ্চনা কৰি থকা এখন চৰকাৰ, কেৱল মাত্ৰ আম্বানী আদানী আৰু কেৱল মাত্ৰ তেওঁলোকৰ এই ধনুকা আৰু কিকিহে তেওঁলোকৰ কাৰণে পূজনীয় ব্যক্তি, অসমৰ জনগণ তেওঁলোকৰ কাৰণে সেৱাৰ মানে তেওঁলোকৰ মূল অৱলম্বন নহয়, অসমৰ জনগণৰ সুখ শান্তি উন্নয়ন এইবোৰ এখন চৰকাৰ মূল বিষয় নহয়, তেওঁলোকে কৰোণাৰ নামতো আনকি ব্যৱসায় ৰচনা কৰিলে, বিভিন্ন ধৰণৰ ব্যৱসায় কমিছন তেওঁলোকৰ চিন্তাৰ পৰিচালনা কৰিলে, ৰাইজে জানে কৰোণাৰ নামত কেনেকুৱাকৈ ৰাইজক লুটি পুতি খালে আৰু মানসিকভাৱে কেনেকৈ অত্যাচাৰ কৰিলে, তেওঁলোকে সকলো আইন ভংগ কৰি বিভিন্ন ধৰণৰ কাম কাজত জড়িত হয়, অথচ ৰাইজে কিবা সৰু নিজৰ ঔষধ এটা আনিবলৈ গ'লেও পুলিচে তেওঁলোকৰ ওপৰত মাৰপিট কৰে, অত্যাচাৰ কৰে, এই অত্যাচাৰ এই দুৰ্বিবহৰ সময় নিশ্চয়কৈ ৰাইজে পাহৰা নাই, 5গৰাকীকৈ ব্যক্তিক গুলিয়াই শূন্য দূৰত্বৰ পৰা হত্যা কৰিলে, কোনো পুলিচৰ বিৰুদ্ধে কোনো ধৰণৰ তেওঁলোকে কোনো ধৰণৰ তদন্ত নকৰিলে, কোনো ধৰণৰ অভিযোগ তেওঁলোকে লোৱা নহ'ল, আনকি শ্বহীদ বুলি ক'বলৈও মুখ্যমন্ত্ৰীয়ে সাহস নহ'ল, আন্দোলন কৰি অহা মুখ্যমন্ত্ৰীয়ে আন্দোলন কৰি শ্বহীদ হোৱা মানুহক শ্বহীদ বুলি ক'বলৈ সাহস হোৱা নাই, জয়া অসম ক'বলৈ পাহৰি গৈছিল, এতিয়া ভোট লাগে কাৰণে এই ভোট নিৰ্বাচনৰ আগে আগে পুনৰ জয়া অসম ক'বলৈ আৰম্ভ কৰিছে, এটা সময়ত কেৱল মাত্ৰ জয়হিন্দতে তেওঁৰ শেষ, জয়হিন্দ আমাৰো আছে, কিন্তু আমি প্ৰথম অসমীয়া, নিজৰ মাতৃক, নিজৰ দেশক, নিজৰ ৰাজ্যক ভাল পাওঁ আৰু অসমৰ কাৰণে জীৱনে মৰণে আমি অসমীয়া হৈ থাকিব খোজোঁ, ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ মাজত সমন্বয়, হিন্দু মুছলমান শিখ জৈন পাৰ্চী বৌদ্ধ সকলোৰে মাজত সমন্বয়ৰ আধাৰত অসমীয়া জাতি সত্তাটো গঢ় দিয়াটো আমি বিচাৰোঁ, গতিকে ৰাইজে এই যিবোৰ অন্যায় অপসংস্কৃতি সাম্প্ৰদায়িকতাৰ পৰিৱেশ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে 21ৰ নিৰ্বাচনত ভোট দিব, এই কথাটো নিশ্চিত। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপৰ্ট অসম টুডে।